নমস্কাৰ আপুনি চাই আছে বিগ ব্রেকিং মই জয়ন্ত মাধৱ গোস্বামী এনকাউন্টাৰৰ খবৰ আমি আপোনাক জনায় আহিছো ৰাজ্যত একে নিশাই দুটাকৈ এনকাউন্টাৰৰ ঘটনা সংঘটিত হৈছে লক্ষীমপুৰ আৰু চিৰাং এই দুটাকৈ স্থানত আৰক্ষীৰ এনকাউন্টাৰ এফালে যদি ড্ৰাগছ মাফিয়াক আৰক্ষীৰ এনকাউন্টাৰ আৰু আনফালে চিৰাঙত চোৰাং চিকাৰীক এনকাউন্টাৰ আৰক্ষীৰ চিৰাঙৰ ভাৰত ভূটান সীমান্তত আৰক্ষীৰ গুলীত দুৰ্ধৰ্ষ চোৰাং চিকাৰী নিহত হোৱাৰ লগতে লক্ষীমপুৰৰ বঙালমাৰাৰ দুই নম্বৰ ইছলামপুৰত আৰক্ষীৰ গুলীত আহত হয় আনাৰুল ইছলাম নামৰ এটা কুখ্যাত ড্ৰাগছ সৰবৰাহকাৰী ককায়েক ছাদ্দাম হুছেইনক বিচাৰি আনাৰুলক লগত লৈ অভিযান চলোৱাৰ সময়তে আৰক্ষীৰ এনকাউণ্টাৰত আহত হয় আনাৰুল আহত আনাৰুলক নিশাই লক্ষীমপুৰ মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হয় কিছুদিন পূৰ্বে ড্ৰাগছ সৰবৰাহৰ গোচৰত অৰুণাচল আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আনাৰুল ইছলামক ককায়েক ছাদ্দাম হুছেইনৰ লগতে আনাৰুল ইছলাম ড্ৰাগছ নকল সোণ আৰু নকল নোটৰ ব্যৱসায়ত জড়িত থকাৰ তথ্য ইতিমধ্যে লাভ কৰিছে আৰক্ষীয়ে এফালে কুখ্যাত ড্ৰাগছ মাফিয়া আৰু আনফালে কুখ্যাত চিলনী চোৰ দুটাকৈ এনকাউণ্টাৰৰ ঘটনা চিৰাঙত সংঘটিত হোৱা এনকাউণ্টাৰত নিহত হয় চোৰাং চিকাৰী যি চোৰাং চিকাৰীটো দুটাকৈ গড় হত্যাত জড়িত আছিল 30-40টাকৈ হাতী চিকাৰ কৰিছিল এই কুখ্যাত চোৰাং চিকাৰীটোৱে আৰু অৱশেষত আৰক্ষীৰ গুলীয়ে থকা সৰকা কৰিলে এই চোৰাং চিকাৰীটোৰ দেহ তিনিটাকৈ চোৰাং চিকাৰীক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু অন্য সহযোগীক বিচাৰি অভিযান চলাবলৈ যোৱাৰ সময়তে আৰক্ষীৰ দলক আক্ৰমণ কৰি পলায়নৰ চেষ্টা চলাইছিল আৰু তেনে সময়তে আৰক্ষীয়ে গুলী চালনা কৰিবলৈ বাধ্য হয় আৰক্ষীৰ গুলীত থকা সৰকা হয় এই কুখ্যাত চোৰাং চিকাৰীটোৰ দেহ আৰু আনফালে আমি দেখুৱাইছো লক্ষীমপুৰতো এনকাউণ্টাৰৰ ঘটনা আনাৰুল ইছলাম নামৰ এটা কুখ্যাত ড্ৰাগছ মাফিয়া গুলীবিদ্ধ হৈ বৰ্তমান লক্ষীমপুৰ মেডিকেল কলেজ হাস্পতালত চিকিৎসাধীন এতিয়া মই ৰাতিপুৱা যেতিয়া গৈছিলোঁ পেচেণ্টৰ ওচৰত তেওঁ সম্পূৰ্ণ সুস্থ বাউণ্ডৰীত গুলিটো লগা বুলি জনা গৈছে আৰু গুলিটোৰ ভিতৰত নাই ওলাই গৈছে চাইডে একদম মাইনৰ ইঞ্জুৰী গুলি দিছে গুলিটো পিছত ফিৰিচত আহি ফুটা হৈ গৈছে বাহিৰৰ পৰা আহি ফিৰিচত লাগি গ'ল ক'ত পৰি আছে মাটিত পৰি আছে ৰুমৰ ভিতৰত অঁ ৰুমৰ ভিতৰত ফিৰিচটো ফুটা হ'ল আৰু কি ফুটা হৈ গৰৰ বেৰাটো ভাঙিয়ে ফিৰিচত লাগিছে আৰু লক্ষীমপুৰত বৰ্তমান অভিযান তীব্ৰতৰ কৰি তোলা হৈছে ড্ৰাগছৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ হৈছে নকল সোণৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ হৈছে আৰু লগতে অতি ক্ষিপ্ৰ গতিত জালনোটৰ বিৰুদ্ধে অভিযান চলাই গৈছে নৱনিযুক্ত আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই আৰু আনন্দ মিশ্ৰৰ এই একচন মুডত ইতিমধ্যে ভীতিগ্ৰস্ত হৈ একাংশই লক্ষীমপুৰ এৰিছে লক্ষীমপুৰ পৰিৱৰ্তে এতিয়া গুৱাহাটীত বাহৰ পাতিছে আৰু লক্ষীমপুৰৰ এই কলা সাম্ৰাজ্যখন এতিয়া গুৱাহাটীলৈ বিস্তাৰিত হৈ পৰিছে আৰু এই কলা সাম্ৰাজ্য পুলিয়ে পোখালি উৎখাত কৰিবৰ বাবে অভিযান চলাই থকা হৈছে জন্মনি ৰাভাৰ মৃত্যুৱে উদঙাইছে এই কলা সাম্ৰাজ্যৰ অকথিত বহু কাহিনী হাছিনা বেগম নামৰ এগৰাকী মহিলাই জন্মনি ৰাভাৰ মৃত্যুৰ পিছতে পোহৰলৈ আনিছিল কেতবোৰ গোপন অধ্যায় বহু অভিযোগ বঙালমৰা আৰক্ষী আৰু নাওবৈচা আৰক্ষীৰ বিৰুদ্ধে উত্থাপন কৰিছিল অপৰাধীক ৰক্ষণাবেক্ষণ দিয়া হৈছিল আৰক্ষী অপৰাধীক ৰক্ষণাবেক্ষণ দিয়া কমিশ্যনৰ অংকত আৰু তেনেধৰণৰ বহু অকথিত কাহিনী সন্মুখলৈ অহাৰ পাছতেই আৰক্ষী অধীক্ষক হিচাপে নিযুক্তি দিয়া হয় আনন্দ মিশ্ৰক আৰু আনন্দ মিশ্ৰই এই মুহূৰ্তত অভিযান তীব্ৰতৰ কৰি তুলিছে নকল সোণ জাল নোটৰ সমান্তৰালকৈ ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাই থকা হৈছে আৰু তেনে সময়তেই আৰক্ষীৰ এনকাউণ্টাৰত গুলীবিদ্ধ হ'ল এই কুখ্যাত ড্ৰাগছ মাফিয়া আনাৰুল ইছলাম আমি সংযুক্ত হৈছো লক্ষীমপুৰৰ পৰা আমাৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে সঞ্জীৱ পুৱাৰে পৰা আমি আপোনাৰ পৰা জানি আছো অভিযান কেনেদৰে চলিছে আৰু সমান্তৰালকৈ এতিয়া আৰক্ষী গৰজি উঠিছে আৰক্ষীৰ পিষ্টল গৰজি উঠিছে অপৰাধীৰ বিৰুদ্ধে বৰ্তমান কি পৰিস্থিতি আৰু কেনেকুৱা ক'ত অভিযান চলোৱা হৈছে যিহেতু এটা কুখ্যাত ড্ৰাগছ মাফিয়াৰ অভিযান চলাবলৈ যোৱাৰ সময়তে এই এনকাউণ্টাৰৰ ঘটনা সংঘটিত হয় ছাদ্দাম হুছেইনৰ অভিযান কেনেদৰে চলোৱা হৈছে এই মুহূৰ্তত অঁ হয় যদিও মই বৰ্তমান উপস্থিত আছোঁ যোৱা ৰাতি য'ত নেকি এনকাউণ্টাৰ হৈছিলে আনাৰুল ইছলাম নামৰ যিজন যুৱকক এনকাউণ্টাৰ কৰিছিলে ভৰিত গুলি লাগিছে আৰু এটা কথা ক'ব লাগিব যে আনন্দ মিশ্ৰই যোগদান কৰাৰ পিছত লক্ষীমপুৰত আৰক্ষী অধীক্ষক হিচাপে প্ৰথমটো গুলি ফুটিছে আৰু যি স্থানত গুলি ফুটিলে কালি লক্ষীমপুৰ আৰক্ষী সেই স্থানত মই উপস্থিত আছোঁ আৰু মই দেখুৱাবলৈ যত্ন কৰিম যে এইটোৱে হ'ল ঘৰটো এইটোৱে ঘৰটো আৰু ইয়াতে আহি
অভিযান চলাইছিলেহি, ইয়াত আহি অভিযান চলাইছিলেহি, বঙালমৰা আৰক্ষীয়ে অভিযান চলাইছিলে। আৰু এই স্থানৰ পৰাই আমি যি স্থানত বৰ্তমান আমি দেখুৱাই আছোঁ আমাৰ দৰ্শকসকলক, এই স্থানৰ পৰাই আচলতে আনাউলক লক্ষ্য কৰি গুলী চলাইছিলে। আৰু গুলী চলোৱাৰ পিছত আনাউলৰ গাত গুলী লাগিছে আৰু এই ঘৰটোলৈ বিচাৰি আহিছিলে আচলতে ছাদ্দাম। ছাদ্দাম হ'ল আনাউলৰ ককায়েক, আনাউলৰ ককায়েক ছাদ্দাম ছাদ্দামক বিচাৰি আহিছিলে আৰু বিচাৰি আহি ছাদ্দামক নেপালে। ছাদ্দাম আচলতে পলাই গ'ল বুলি ইতিমধ্যে জানিবলৈ দিছে। আৰু কালি যি ঘটনা আছিলে সেই ঘটনা সম্পৰ্কে এই স্থানত প্ৰত্যক্ষদৰ্শী হিচাপে আছিলে আনাউলৰ দেউতাক, উপস্থিত আছিলে। আমি কথা পতাৰ যত্ন কৰিম কি দেখিছিলে কালি, আচলতে কেনেকে সমগ্ৰ ঘটনাটো হৈছিলে সেই বিষয়ে মই জানিবলৈ যত্ন কৰিম। কালি কি দেখিছিলে, কি হৈছিলে? কালি সেই তাৰ পৰা ধৰি আনিছে, তাৰ ঘৰৰ পৰা ধৰি আনি কিনি ইয়াতে খাৰিছে, খাৰি গুলি মাৰি দিছে। গুলি মাৰি কিনি পিৰিচটো কাণা, এই বেৰাটো কাণা সেয়া একদম পিৰিচ কাণে পাৰ হৈ আহিছে। আনাৰুলেতো মেকাৰগিৰি কৰা, গাড়ী বনা, বাইক বনা, এইটো কাম জানে, বেলেগ কাম নাজানে। ছাদ্দামক বিচাৰি পুলিচ আহিছিলে, ছাদ্দাম কলৈ গ'ল? ছাদ্দাম অৰুণাচল। অৰুণাচল কি কাম কৰে? অৰুণাচল এই দোকান লৈছে। এয়া হ'ল প্ৰত্যক্ষদৰ্শী জয়ন্ত, মই দেখুৱাই আছো যে সমগ্ৰ পৰিৱেশটো এতিয়াও আৰক্ষী আৰু দণ্ডাধীশে আহি সমগ্ৰ যি পৰিৱেশ সেয়া পৰ্যবেক্ষণ কৰি আছে, য'ত নেকি এনকাউণ্টাৰ হৈছিলে, য'ত গুলী লাগিছিলে বুলি ইতিমধ্যে গুলীয়াইছিলে বুলি ইতিমধ্যে এটা কথা আমি পুৱাৰে পৰা জনাই আছো। এইটো হ'ল আনাউলৰ ছাদ্দামৰ ঘৰ আৰু আনাউলৰ ঘৰ নিচেই কাষতে, আনাউলৰ ঘৰৰ পৰা উঠাই আনি ছাদ্দামৰ ঘৰলৈ দেখুৱাবৰ কাৰণে লৈ আনিছিলে আৰু তাতে আনাউলক ভৰিত গুলী মাৰিছিলে পুলিচে আৰক্ষীয়ে। মই যদি সম্ভৱ হয় কথা পতাৰ যত্ন কৰিম সমগ্ৰ বিষয়টো ইতিমধ্যে আমি পোনপটীয়া সম্পৰ্কত আছো, যদি পাৰে কিবা যদি জনাব পাৰে সেই বিষয়ত। হয় এই বিষয়ত হয় ইতিমধ্যে আমি কৈছো যে দণ্ডাধীশ আহি সমগ্ৰ ক্ষেত্ৰ পৰিদৰ্শন কৰি আছে আৰু যোৱাকালি যিটো ঘটনা সংঘটিত হ'ল সেই সম্পৰ্কে আৰু অধিক তথ্য কিবা পায় নেকি সেই সম্পৰ্কে জানিবৰ কাৰণে যত্ন কৰি আছে। আৰু প্ৰত্যক্ষদৰ্শী আছে, আচলতে কালি কি হৈছিলে কি নহৈছিলে সেই বিষয়ে আৰু অধিক জানিবলৈ মই যত্ন কৰিম। ইয়াত প্ৰত্যক্ষদৰ্শী আছে, আপোনাৰ চলাইছো যে কালি এটা ঘটনা হ'ল এনকাউণ্টাৰ। আৰু এটা কথা ক'বই লাগিব, বঙালমৰাৰ ভিতৰুৱা অঞ্চলটোত দীৰ্ঘদিন ধৰি যিখিনি অনৈতিক কাম কাজ, নকল সোণ হওক, নকল টকা হওক, সেইখিনি চলি আছে, সকলোৱে জানে। কালি প্ৰথমটো গুলী ফুটিলে, ইয়াত কি ক'ব আপুনি, কি জানে এই বিষয়ে, বা যাক গুলিয়ালে প্ৰকৃততে তেওঁ গুলী খাবলগীয়া মানুহ আছিলে নে নাই সেই বিষয়ে কওক। আচলতে আমি এইটো আচলতে ক'ব নোৱাৰি, কালি আচলতে দুৰ্ভাগ্যৰ বিষয়। ইয়াৰ যিটো মানে স্থানীয় যিটো বিডিবি পাৰ্টি আছিলে, বিডিবিৰ প্ৰেচিডেণ্ট আৰু ছেক্ৰেটেৰী লগতে আছিলে, আৰু আনাউলা ল'ৰাটোক আপোনাৰ সেইটো ঘৰৰ পৰা আনিলে, এই ছাদ্দামৰ ঘৰত যেতিয়া লৈ আহিছে তেতিয়া বোলে সেই বস্তুটো বোলে কেনেকুৱা বোলে বন্দুকৰ গুলিটো বুলি কেনেকুৱা গৰম হৈ গ'ল বুলি ছাৰে কোৱা মতে, আৰু আপোনাৰ আতিকুল ইছলামে কোৱা মতে তলফালে যেতিয়া মাৰিলে আচলতে জানি শুনি বোলে মৰা নাই বুলি মানে প্ৰত্যেকৰ দিশৰ পৰা আমি শুনিবলৈ পাইছোঁ। মই ৰাতি ইয়াত 12 বজাত মই বিপিৰা অচিচাৰৰ লগত মই ইয়াত আহিছিলোঁ আৰু আহি পেলাই এই ঘটনাখিনি শুনিলোঁ। আৰু আছে লোক ইয়াত, মই ক'ম যে ইতিমধ্যে যিগৰাকী আনাউলৰ দেউতাক তেখেতে স্পষ্টকৈ ক'লে যে আৰক্ষীয়ে এনকাউণ্টাৰ কৰোঁ বুলি কৰিছে, কিন্তু অৰণ্য এজনে এটা কথা উল্লেখ কৰিলে যে আৰক্ষীৰ অসাৱধানবশতঃ গুলিটো চলি গ'ল। আচলতে কোনটো সঁচা কোনটো মিছা সেয়া আৰক্ষীৰ উচ্চস্তৰীয় যি তদন্ত তাৰপিছত স্পষ্ট হ'ব, কিন্তু আনাউলৰ দেউতাক প্ৰত্যক্ষদৰ্শী যিগৰাকীয়ে নেকি ক'লে যে গুলিটো আচলতে আনাউলক মাৰোঁ বুলিয়ে মাৰি দিলে আৰক্ষীয়ে, নহয় জানো? কি কয় আপুনি স্পষ্টকৈ কওকচোন, কি দেখিছিলে পুনৰবাৰ কওক। গুলি মাৰিছে এটা ঘৰ পৰা আনি তাতে মাৰিছে, গুলি চকুৰ আগত মাৰিছে, না আমাৰ চকুৰ আগত মাৰিছে, ঘৰ পৰা দেখি আছো, ঘৰ পৰা দেখি আছো। কিমান ওচৰৰ পৰা গুলি মাৰিছে? একদম ডাইৰেক্ট এনেকৈ ধৰি মাৰি দিছে, এনেকৈ মাৰি দিছে। হয় এইজন হ'ল আনাউলৰ দেউতাক। আমি পুনৰ কম জয়ন্ত যে চাওক যে বঙালমৰা এই ভিতৰুৱা অঞ্চলটো দীৰ্ঘদিনৰ পৰা যি নকল সোণ নকল টকাৰ লগতে বিভিন্ন ধৰণৰ ড্ৰাগছ সৰবৰাহৰ লগতে বিভিন্ন ধৰণৰ কাম কাজ চলি আছে আৰু ঠিক তেনেকৈয়ে আৰু এটা কথা ক'ব লাগিব যে আনাউল আৰু যিজন ছাদ্দামৰ বিৰুদ্ধে বহুকেইটা গোচৰ সঞ্জীৱ ইচ্ছাকৃতভাৱে বা ভুলবশত এই গুলীচালনাৰ ঘটনা সংঘটিত হৈছে, গতিকে অভিযোগ প্ৰতি অভিযোগ চলি আছে, কিন্তু তাৰ মাজতে ছাদ্দাম আৰু আনাউলৰ বিৰুদ্ধে আন কেইবাটাও অভিযোগ আছে, কেৱল ড্ৰাগছেই নহয় জালনোট আৰু নকল খুনৰ লগতো জড়িত দুই ভাতৃ, গতিকে এই সন্দৰ্ভত কেনেকুৱা ধৰণৰ তথ্য লাভ কৰা হৈছে? কিবা আপত্তিজনক সামগ্ৰী ঘৰৰ পৰা উদ্ধাৰ কৰিছে আৰক্ষীয়ে?
হয়, আৰক্ষীয়ে বৰ্তমানলৈকে তেওঁলোকৰ ঘৰৰ পৰা আপত্তিজনক একো সামগ্ৰী উদ্ধাৰ কৰিব নোৱাৰিলে, যদিও আৰক্ষীৰ হাতত তথ্য আছিলে যে ছাদামৰ ঘৰত যি নকল টকা বনোৱা মেচিন সেয়া লুকুৱাই ৰাখিছে বা তেনেকুৱা ধৰণৰ আৰক্ষীৰ হাতত ইনপুট আছিলে, আৰু তাৰ ভিত্তিতে আচলতে কালি অভিযানটো চলাইছিলে আৰু অভিযানটো চলাই এনকাউণ্টাৰ নিচিনা ঘটনা সংঘটিত কৰিবলগা হ'ল অসম আৰক্ষীয়ে। কিন্তু তাৰপিছত যেতিয়া নেকি এটা এনকাউণ্টাৰ হৈ যায়, স্বাভাৱিকতে আৰক্ষীয়েও তেওঁলোকৰ যিখিনি কৌশল সলাবলগীয়া হয়, হয়তো আৰু অধিক অভিযান নচলালে আনাৰলক লৈ চিকিৎসালয় লৈ যোৱা হ'ল বা আৰক্ষী অভিযান সীমান্ত অন্ত কৰিলে। কিন্তু ইয়াৰ পিছত যি তদন্ত চলিব তাত স্পষ্ট হ'ব আচলতে এই আনাৰুল আৰু ছাদ্দাম কেনেকৈ সেই অপৰাধীৰ কুখ্যাত জগতখনৰ লগত বা কেনেধৰণে জড়িত, কি জড়িত, সেয়া পিছত স্পষ্ট হ'ব। কিন্তু এই মুহূৰ্তত আমি দৰ্শকসকলক জনাব পাৰোঁ যে আনাৰুল আৰু ছাদ্দামৰ বিৰুদ্ধে কিন্তু নকল টকা সৰবৰাহৰ বহুকেইটা গোচৰ তেওঁলোকৰ ওপৰত আছে আৰু তেওঁলোক ইতিমধ্যে জেলৰ পৰা ওলাই আহিছে, সেই কথাটো আমি স্পষ্টকৈ আমাৰ দৰ্শকসকলক জনালোঁ। সমগ্ৰ পৰিৱেশকে মই পুনৰবাৰ দেখুৱাবলৈ হৈছোঁ যে এই স্থানতে আচলতে এনকাউণ্টাৰ সংঘটিত হৈছিলে, ইয়াতে গুলী চলাইছিলে আৰু ইয়াৰ পৰাই এই বেৰ পাৰ হৈ ইতিমধ্যে গুলী গৈ ভিতৰত পৰিছিলে, ভিতৰত সোমাইছিলে আৰু ভিতৰত তেওঁলোকৰ যি ফ্ৰিজ আছে ফ্ৰিজটোৰ ভিতৰেদি গৈ গুলী ইতিমধ্যে ভিতৰত সোমাইছে। কিন্তু আৰু এটা কথা জনাতে এই মুহূৰ্তত ক'ব লাগিব, আৰক্ষীয়ে কিছু ক্ষেত্ৰত সাৱধান হোৱাটো ভাল, অপৰাধীক লগত কোনো ধৰণৰ বুজা পৰা নচলে সেইটো স্পষ্ট কথা, কিন্তু অপৰাধীক দমন কৰিবলৈ যাওঁতে বা অপৰাধীক কৰায়ত্ব কৰিবলৈ যাওঁতে যেতিয়া নেকি এনকাউণ্টাৰৰ নিচিনা ঘটনা সংঘটিত হয় বা আৰক্ষীয়ে গুলী চলাবলগীয়া হয় তাতো কিছু কিন্তু সাৱধানতা অৱলম্বন কৰাৰ প্ৰয়োজন আছে। যিহেতু এই ঘৰটোত কেৱল অপৰাধীয়ে নাথাকে, এই ঘৰটোত অন্য লোকো থাকিব পাৰে, কণ কণ ল'ৰা ছোৱালী আছিলে, এই ঘৰটোত বয়োবৃদ্ধ লোক আছিলে বা তেওঁলোকো হয়তো দুৰ্ভাগ্যবশতঃ যদি কেনেবাকৈ আৰক্ষী তেওঁলোকৰ গুলী লাগিলেহেঁতেন তেওঁলোকৰ গাত, তেতিয়াহ'লে কিন্তু নহ'বলগীয়া বহু ঘটনাই সংঘটিত হ'লহেঁতেন। এই ক্ষেত্ৰত কিন্তু অসম আৰক্ষীয়েও কিছু সাৱধানতা হ'ব লাগিব আৰু মই বৰ্তমান এই স্থানৰ পৰা এইটো কাৰণে আমি দেখুৱাবলৈ যত্ন কৰি আছোঁ যে বহু পক্ষৰ পৰা ইতিমধ্যে কৈ থকা হৈছে যে আৰক্ষীৰ অসাৱধানবশতঃ গুলী ফুটিলে। কিন্তু তাতোতকৈ ডাঙৰ কথাটো কি, যিজন প্ৰত্যক্ষদৰ্শী আনাউলৰ দেউতাক আৰু ছাদ্দামৰ দেউতাক, তেখেতে স্পষ্টকৈ ক'লে যে আৰক্ষীয়ে একেবাৰে লক্ষ্য কৰি গুলী ফুটুৱাইছে আৰু কি কাৰণে ফুটুৱাবলগীয়া হ'ল, কিয় ফুটুৱাবলগীয়া হ'ল, সেইখিনি হয়তো লখিমপুৰ আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা যদি স্পষ্টকৈ কয় তেতিয়া আমি জনাব পাৰিম। আৰু এই মুহূৰ্তলৈকে কোনো ধৰণৰ স্পষ্ট কৰি দিয়া নাই লখিমপুৰ আৰক্ষীয়ে যে কিয় গুলী ফুটুৱাবলগীয়া হ'ল, কি পৰিস্থিতিত পৰি এনকাউণ্টাৰ কৰিবলগীয়া হ'ল, সেই কথাটো লখিমপুৰ আৰক্ষী এতিয়ালৈকে একো আমাৰ আগত জনোৱা নাই বা ক'তোৱে জনোৱা নাই। আৰু আমাৰ হাতত থকা শেহতীয়া তথ্য অনুসৰি এক গোপন স্থানত ৰাখি আনাৰুলক লখিমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলত ইতিমধ্যে চিকিৎসা কৰি থকা হৈছে আৰু পৰৱৰ্তী সময়ত লখিমপুৰ আৰক্ষীয়ে কেনেকুৱা ধৰণৰ ভাষ্য দিয়ে সেয়া আমি আমাৰ দৰ্শকসকলক আগবঢ়াম, তাৰপিছত সকলোখিনি কথা স্পষ্ট হৈ পৰিব। জয়ন্ত, নিশ্চয় লখিমপুৰ আৰক্ষীয়ে কি ধৰণৰ মন্তব্য আগবঢ়ায় সেয়া নিশ্চয় লক্ষণীয় হ'ব আৰু অভিযান কেনেদৰে চলায় পৰৱৰ্তী সময়ছোৱাত সেয়াও লক্ষণীয় হ'ব। ধন্যবাদ সঞ্জীৱ লাহন এই মুহূৰ্তত আপোনাক। আৰু সেয়া লখিমপুৰৰ এনকাউণ্টাৰৰ সবিশেষ আমাক জনালে আমাৰ সাংবাদিক সঞ্জীৱ লাহনে আৰু তাৰ সমান্তৰালকৈ চিৰাঙতো আৰক্ষীৰ এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে। আৰক্ষীৰ গুলীত নিহত হয় দুৰ্ধৰ্ষ চোৰাং চিকাৰী নমেশ্বৰ বসুমতাৰী। ভূটান সীমান্তৰ জালুকনি খাপলি নৈত মালি ভিটা নামৰ ঠাইত এই ঘটনা সংঘটিত হয়। দুটাকৈ গণহত্যা আৰু 30-40 বন্য হস্তী চিকাৰৰ সৈতে জড়িত নমেশ্বৰ বসুমতাৰীক এনকাউণ্টাৰ কৰা হয়। ভূটান সীমান্ত অঞ্চলত ইতিমধ্যে গণ চিকাৰত জড়িত 3 চোৰাং চিকাৰীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল বন বিভাগ আৰু আৰক্ষী। যোৱা নিশা গ্ৰেপ্তাৰ কৰা গঁড় চিকাৰীক লগত লৈ অইন চিকাৰী বিচাৰি অভিযানত নামিছিল আৰক্ষী আৰু তেনে সময়তে আৰক্ষীৰ দলৰ ওপৰত আক্ৰমণ হয়। ৰফিকুল ইছলাম নামৰ আৰক্ষীৰ এজন লোক আহত হোৱাৰ লগতে এজন চিকাৰী এনকাউণ্টাৰত নিহত হয় আৰু এই চিকাৰীটোৱে হৈছে নমেশ্বৰ বসুমতাৰী, যি দুটাকৈ গঁড় হত্যা জড়িত 30-40 হাতী নিধন কৰিছিল এই কুখ্যাত চোৰাং চিকাৰীটোৱে। ফৰেষ্ট আৰু আমাৰ পুলিচৰ যুটীয়া অভিযানত 3 মানুহ ধৰা হৈছিলে। তো তেওঁলোকক ধৰাৰ পিছত সোধপোছ কৰা হ'ল। সোধপোছ কৰাৰ পিছত আমি গম পালোঁ যে এই গ্ৰুপটোৱে যোৱা বৈশাখ বুলি কৈছে মানে এপ্ৰিল বা মে' মাহত হ'ব, সিহঁতি 7 গ্ৰুপ এটাই 6 কেম্প কৰিছিলে। 6 দিনা সিহঁতি এটা গঁড় হত্যা কৰিছিলে। গঁড় হত্যা কৰি গঁড়ৰ খৰ্গটো তেওঁলোকে কাটি আনিছিলে, ইয়াতে কেইবাদিনো ৰাখি তাৰপিছত সিহঁতি বাহিৰা জেগাত বিক্ৰী কৰিছিলে। আমি সেইখিনি সেই 7 গ্ৰুপটোৰ আমি 3 পাইছিলোঁ। 3 দুজনটো ডাইৰেক্টলি ইনভল্ভ, মানে ফায়াৰিঙতে ইনভল্ভ আছিলে। এটা বন্দুক পোৱা হৈছিলে পৰহিৰ দিনা। তাৰপিছত কালি এওঁলোকক লৈ আমি 3টা জেগাত আৰু বাকী লুকাই থকা মানুহকেইজন আৰু হাতিয়াৰ বিচাৰি আমাৰ অভিযান চলিছিলে।
আজি পুৱতি নিশা এটা টীম যোনে এজন আছিলে নৰবেশ্বৰ বসুমতাৰী বুলি নৰবেশ্বৰ বসুমতাৰী তেখেতে ক'লে যে এটা বন্দুক যিহেতু পাঁচটা বন্দুক কথা বুলি কৈছিলে তো সেই পাঁচটা বন্দুক তেওঁলোকে এটাৰ ভিতৰত এটা দেখুৱাই দিম বুলি য'ত লুকুৱাই থোৱা ঠাইলৈ গ'ল জেগাটুকুৰা আছিলে আমাৰ মালিভিটাৰ পৰা অকণ আগলৈ তাকলাই নদী নদী পাৰত গছৰ নিচিনা গছ আছে গছৰ এটা সৰু দ্বীপ এটা আছে তাতে থকা বুলি কয় তাত সি আগবাঢ়ি যাওঁতে দা এখন তাত লুকুৱাই থৈছিলে এখন একচুৱেলি দুখন লুকুৱাই থোৱা আছিলে তাৰে এখন দালৈ তেওঁক ধৰি থকা যিজন কনষ্টেবল আছিলে তেওঁক আক্ৰমণ চলায় কনষ্টেবল হাতত ৰাইফল এটা আছিলে কাৰণে তেওঁ বাচি যায় হাতত অলপ আঘাত হৈছে কিন্তু বাকী সি ঢলি পৰাৰ পিছত আৰু বাকী মানে বনকৰ্মী আৰু পুলিচক আক্ৰমণ চলাব লওঁতে চেল্ফ ডিফেন্সত আমাৰ ফালৰ পৰা ফায়াৰ হয় ফায়াৰ হোৱাৰ পিছত মানুহজন জখমী হয় জখমী হৈ তাক হস্পিটেল অনা হয় যিহেতু ৰাস্তাটো বৰে বেয়া খুবেই বেয়া তো আনি থাকোঁতে অলপ এতিয়া হস্পিটেলত মানে ডক্টৰে কৈছে যে তেওঁ ঢুকাইছে বুলি মানুহজন এই মানুহজন আগতেও এৰেষ্ট হৈছিলে হাতী চিকাৰত এৰেষ্ট হৈছিলে মাজতে এজন এছ এছ বিৰ মানুহৰ আঙুলি কামুৰি ছিঙি দিছিলে এইজনে মানুহ আছিলে আৰু ইফালে চিৰাং এনকাউণ্টাৰৰ পাছতে ডিজিপি জি পি সিঙৰ টুইট গড় হত্যা ৰুধিবলৈ বদ্ধপৰিকৰ অসম আৰক্ষী অসমৰ গড়ক আশ্বাস ডিজিপি জি পি সিঙৰ সুৰক্ষিত থকা অসম পুলিচ তোমাৰ সৈতে আছে পৃথিৱী বিখ্যাত অসম গৌৰৱ এশিঙীয়া গড়ক উদ্দেশ্যি অসমৰ এশিঙীয়া গড়ক সম্বোধি এই টুইট জি পি সিঙৰ এটা দুৰ্ধৰ্ষ চোৰাং চিকাৰীৰ এনকাউণ্টাৰৰ পাছতে এই আশ্বাস অসমৰ গড়ক যে সুৰক্ষিত থকা অসম পুলিচ তোমাৰ সৈতে আছে বুলি এনেদৰে টুইট দিছে ডিজিপি জি পি সিঙে খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতি উত্তৰাখণ্ডত ভয়াৱহ ৰূপ লৈছে প্ৰকৃতিয়ে বিগত তিনি চাৰি মাহ প্ৰচণ্ড বৰষুণৰ ফলত বিধ্বস্ত হৈছে উত্তৰাখণ্ডৰ বিস্তীৰ্ণ অঞ্চল নেনেনেপেৰা বৰষুণ ডাৱৰ বিস্ফোৰণৰ ফলত ঠায়ে ঠায়ে ধবংসলীলাৰ সৃষ্টি হৈছে দেহৰাদুনত বাঢ়নী পানীয়ে ভাঙি পেলালে তিনি মহলীয়া এখন কলেজ এয়া তাজপাতৰ দৰে খহি পৰিছে এখন শিক্ষা প্ৰতিষ্ঠান তিনি মহলীয়া এখন মহাবিদ্যালয় এনেদৰে বান ভূমিস্খলনে খহাই পেলালে ভাঙি পেলালে এই মহাবিদ্যালয়খন কেমেৰাত বন্দী হৈছে এই শিহৰণকাৰী দৃশ্য আৰু এয়াই যেন এতিয়া চিৰপৰিচিত দৃশ্য উত্তৰাখণ্ডৰ ঠায়ে ঠায়ে বান ভূমিস্খলনত বিপৰ্যস্ত হৈছে উত্তৰাখণ্ডৰ জনজীৱন বিগত তিনি চাৰি মাহ ধৰি প্ৰকৃতিৰ তাণ্ডৱ লীলা অব্যাহত আছে নেৰেনেপেৰা বৰষুণ আৰু ডাৱৰ বিস্ফোৰণৰ ফলত ঠায়ে ঠায়ে ধবংসলীলাৰ সৃষ্টি হৈছে দেহৰাদুনত বাঢ়নী পানীয়ে এনেদৰে ভাঙি পেলালে তিনি মহলীয়া এখন কলেজ সম্পূৰ্ণৰূপে ভাঙি চুৰমাৰ হৈ গ'ল তাজপাতৰ দৰে খহি পৰিল এই তিনি মহলীয়া অট্টালিকা এখন কলেজৰ তিনি মহলীয়া অট্টালিকা বাঢ়নী পানীৰ ঢলে এনেদৰে ভাঙি পেলালে চকুৰ সন্মুখতে এই ঘটনা সংঘটিত হ'ল অন কেমেৰা ভাঙি পৰিল এই তিনি মহলীয়া মহাবিদ্যালয়খন আৰু ইফালে নেৰেনেপেৰা বৰষুণৰ ফলত পাহাৰীয়া ৰাজ্য হিমাচল প্ৰদেশতো অব্যাহত আছে ভয়ংকৰ ভূমিস্খলন বান ভূমিস্খলনৰ সময়ছোৱাত হিমাচল প্ৰদেশত এই পৰ্যন্ত 257 লোকৰ মৃত্যু হৈছে ইয়াৰে 66 লোকৰ বান ভূমিস্খলনত মৃত্যু হৈছে আৰু 191 লোকে পথ দুৰ্ঘটনা আৰু আন বিভিন্ন কাৰণত প্ৰাণ হেৰুৱাইছে বাৰিষা আৰম্ভ হোৱাৰ পৰা এই পৰ্যন্ত পাহাৰীয়া ৰাজ্যখনত 7,000 কোটিৰো অধিক ক্ষতি সাধন হৈছে ধাৰাষাৰ বৰষুণৰ বাবে 14 আগষ্টত অনুষ্ঠিত হ'বলগীয়া পি জি পৰীক্ষা বাতিল কৰে হিমাচল প্ৰদেশ বিশ্ববিদ্যালয়ে বাতৰি পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে আন এটি বাণিজ্যিক বিৰতি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ